শিৱসাগৰ বৰপুখুৰী পাৰত থকা কলাবেদিকাত অনুষ্ঠিত হৈছে বোকা শীৰ্ষক কলা প্ৰদৰ্শনী। যোৱা 1 জুলাইত শিৱসাগৰ দিৱসৰ দিনাই শিক্ষামন্ত্ৰী ডাক্তৰ ৰণুজ পেগুৰ উপস্থিতিত লক্ষীকান্ত মহন্তই উদ্বোধন কৰে 1 মাহ ধৰি হ'বলগীয়া কলা প্ৰদৰ্শনীখন। ভাস্কৰ্যশিল্পী পংকজ ৰায়ডঙীয়া আৰু চিত্ৰশিল্পী জগদীশ বুঢ়াগোহাঁই হাতৰ পৰশত প্ৰাণ পাই উঠা ভাস্কৰ্য ছবিসমূহ প্ৰদৰ্শনৰ লগতে বিক্ৰীৰ ব্যৱস্থা কৰা হৈছে এই কলাবেদিকাত। শিৱসাগৰ বকতা নেমগুৰিৰ শিল্পী পংকজ ৰায়ডঙীয়াই বিগত সময়ছোৱাত কাঠ বাঁহেৰে নিৰ্মাণ কৰা ফেঁচা, মাছৰোকা, কাছ, গঁড়ৰ খৰ্গ, হাতীৰ দাঁত আদি বিভিন্ন প্ৰজাতিৰ জীৱ জন্তুৰ ভাস্কৰ্য প্ৰদৰ্শন কৰা হৈছে কলাবেঠিকাত। ইয়াৰ উপৰিও বাঁহৰ মুহা, বাঁহ ব্যৱহাৰ কৰি নিৰ্মাণ কৰা কেইবাগৰাকী স্বনামধন্য ব্যক্তিৰ প্ৰতিকৃতি কলাবেঠিকাত প্ৰদৰ্শন কৰা হৈছে। ফাইন আৰ্টছৰ স্নাতক পংকজ ৰায়ডঙীয়াৰ আঙুলিৰ পৰশত প্ৰাণ পাই উঠা ভাস্কৰ্যসমূহে দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে দৰ্শকৰ। ইপিনে পাৰম্ভ নামৰ প্ৰতিষ্ঠানটোৰ হস্তশিল্পীসকলে সাজি উলিওৱা পাচি, খৰাহী, চালনী, ডলা, কুকি আদি গ্ৰাম্য সমাজত যুগ যুগ ধৰি ব্যৱহৃত সামগ্ৰীসমূহেও স্থান পাইছে প্ৰদৰ্শনীখনত। তদুপৰি শিল্পী জগদীশ বুঢ়াগোহাঁই অনুপম সৃষ্টি ছবিসমূহেও আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে চিত্ৰপ্ৰেমীসকলক। ৱাটাৰ কালাৰ ব্যৱহাৰ কৰি অংকন কৰা ৰংঘৰ শিৱদৌল, গ্ৰামাঞ্চলৰ পৰিৱেশসমূহে প্ৰদৰ্শনীখনৰ সৌন্দৰ্য দুগুণে বৃদ্ধি কৰিছে। যোনে এক্সিবিশ্যনখন কৰিছোঁ প্ৰদৰ্শনীখন, মোৰ নাম হৈছে পংকজ ৰায়ডঙীয়া। মই কৰিছোঁ ভাস্কৰ্য বিভাগত আৰু তেখেতে কৰিছে পেইণ্টিঙত, ৱাটাৰ কালাৰ পেইণ্টিং মেইনলি। আৰু মোৰখিনিত ভাস্কৰ্যৰ লগতে বাঁহ বেতৰ কুটিশিল্প, আপোনাৰ ডিফুডৰ ওপৰত কৰিছোঁ, শিপাৰে কিছুমান মূৰ্তি বনাইছোঁ। তাৰ উপৰি ৰংঘৰ, কাৰেংঘৰ, আমাৰ যিখিনি আমাৰ কীৰ্তিচিহ্ন বা আমাৰ সা সঁজুলি, খেতি কৰা সঁজুলিৰ পৰা মাছ মৰা সঁজুলি, এইবিলাক বস্তু আমি বনাইছোঁ বাঁহেৰে দি, সেইখিনি উপলব্ধি কৰিব পাৰিব মানুহে। দিয়া হিচাপে আমি ব্যৱহাৰ কৰিছোঁ বাঁহ, কাঠ, মেটেল সকলোখিনি ব্যৱহাৰ কৰিছোঁ। আমি একচুৱেলি এখন প্ৰথম প্ৰদৰ্শনী হ'ব মোৰ একক প্ৰদৰ্শনী। 2 বছৰ ধৰি বেংগলোৰত এজ এ ৰিটেইল ডিজাইনাৰ হিচাপে কাম কৰি আছিলোঁ। তাৰপিছত আজি 2 বছৰ হৈছে অসমলৈ অহা। অসমৰ যিখিনি থলুৱা সম্পদ, এই সম্পদখিনিক লৈ আৰু বা অসমীয়া যিখিনি কৃষ্টি সংস্কৃতিত যিখিনি আমাৰ লুকাই যাব বিচাৰিছে, যেনেকৈ উদাহৰণস্বৰূপে নাঙল, জোৰণি, এইবিলাক লৈ মই মানে কামখিনি কৰিছোঁ, যিখিনি যাতে আকৌ পুনৰ আমাৰ ডেকা উঠি অহা নতুন প্ৰজন্মই চিনি পায়। এইখন প্ৰদৰ্শনীৰ লগতে আমি বিক্ৰীও কৰিছোঁ। এই 2গৰাকীৰ শিল্পীৰ অনুপম সৃষ্টিসমূহ প্ৰত্যক্ষ কৰি স্বাভাৱিকতে সন্তুষ্টি প্ৰকাশ কৰিছে বিভিন্ন প্ৰান্তৰ পৰা অহা দৰ্শকসকলে। মই শিৱসাগৰ টাউনৰ পৰা আহিছোঁ। মানে এইটো এটা ধুনীয়া এটা বস্তু, যিটো বস্তু মানে আপুনি মানে নাপায় তাৰমানে, আৰু মানে এইটো এটা ফাইন আৰ্টৰ মেইন আইটেম হয়। আৰু তেওঁ দাদাই বহুত মানে কৰি আছে আজি বহুত যুগৰ পৰা, আৰু তেওঁ গভ কলেজ অফ আৰ্টত তেওঁ ডিগ্ৰী লাভ কৰিছে তেওঁ। আৰু পংকজ দাদাই মানে বহুত মানে ভাল এটা কাম মানে দিছে, যিটো মানে আমি কৰিব পৰা নাছিলোঁ। তেওঁ যিটো দিছে আৰ্ট, সেইটো মানে আমাৰ কাৰণে এটা ইউনিক হয় আচলতে। বহুত ভাল পাইছোঁ আৰু বহুত সুন্দৰ হৈছে, এইটো মানে ইউনিক বুলি ক'ব পাৰি আৰু বস্তুটো। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ, ৰিপৰ্টছ লোকেল 18।